Hey all, Namaskar. There is a special video. I'm very happy today. As you move swali, I am on for the as you know, Pakhana. Due to COVID protocol, both dictator, dear Manamati, and I call family gathering. So I'm excited currently. Santa Sara Sokoa, the Dango, it is when Nioma say, Niomkini Kurbishno Buza, Apple Party, Hokolkin Apple Dekom. Moman basically, if you block the Kursu, to show you the reaction for the first time, Tano, Kerabosu taste Kuru, he taste for the reactions to a capture from the coffee side. Marcus Urias and I need you to look also in Momonacore, because this is the memory which I will cherish forever. আৰু কি কম তাইক আশীৰ্বাদ কৰক আমাৰ ছোৱালী চাওঁতে চাওঁতে ডাঙৰ হ'ব দেখুৱাই আছো মা হালধি এয়া গাখীৰ ৰুবৰী তুলসী ফুল তাতে ৰূপ তাতে খুন দি আছে হাই বু এইফালে মোমায়েকৰ অনুপস্থিতিত আজি নীলম যদি ভূঞা হ'ব মোমায়েক পূজাত বহোঁ আৰু দেখুৱাই থাকিম আপোনাক সৰু সৰুকৈ গ্লিমছ কিছুমান কিনো কৰিব গৈ আছোঁ আজি আমাৰ টিকলুৱে খানা খাব হানায়াৰ মাহীয়েক এয়া জেঠু ককা এয়া নিজৰ এইটো চুনিনাৰ মোৰ ফাদাৰ ইন ল' ককা তিনিআলিনী মাহী জেঠাই মায়েক এইজনী আইতা কোনে ক'ব কোন গ'ল আইতা কৰিব এইজনী আইতা আৰু এজনী আইতা এইজনী মোৰ মানুহজনী পিছে এই নিয়মত মোৰ ছোৱালী আছিলে মাটি মোমায়েক আৰু মই অলৰেডি খোৱালো এতিয়া ককাকে খোৱাব বাবা কি খাব বাবা চুনচুনি তাই টোপনি আহিছে আৰু কেক অৱে'ৰ তৰফৰ পৰা আছিল মোৰ হানায়াৰ এই ধুনীয়া কেকটি এনেকৈ সম্পূৰ্ণ হ'ল মোৰ ছোৱালীৰ অন্নপ্ৰাশন্ন ভাল লাগিল বহুত ইম'শ্যনেল মোমেণ্টছ আছিলে মোৰ কাৰণে কাৰণ মোৰ ছোৱালী প্ৰথমবাৰৰ বাবে অন্নমুখত ল'লে মিছ কৰিছোঁ মাক সাংঘাতিক ধৰণে মা তুমি য'তে আছা তোমাৰ নাতিক আশীৰ্বাদ কৰিবা দেউতা দাদা বৌ টিকলি তোমালোকক বহুত মিছ কৰিলোঁ দূৰৈত থাকি আহিব নোৱাৰিলে ঠিক এনেকৈ সৰু সুৰাকৈ অকল ঘৰৰ মানুহখিনি লৈ অন্নপ্ৰাশনটো সম্পূৰ্ণ কৰা হ'ল কাৰণ দেওক যেতিয়া আমি দেখুৱাব গৈছোঁ তেতিয়া ক'লে কি একদম ইমিডিয়েট পাতক ছোৱালীৰ বেজুৰ মাহত পাতে আৰু তাৰ উপৰি প্ৰট'কলছ আছে চ' ডাঙৰকৈ একো ইভেণ্ট কৰিব নোৱাৰিলোঁ আৰু মোৰ যিসকল লগৰক মই মাতিব নোৱাৰিলোঁ বা ফেমিলি মেম্বাৰ যিসকল আহিব নোৱাৰিলে অন্তৰৰ পৰা ক্ষমা বিচাৰিছোঁ বেয়া নাপাব কাৰণ মই উপায়হীন আছিলোঁ মোৰ কোনো উপায় নাই বাৰু যি কি নহওক সকলোকে লগ পামেই ধুনীয়া পাৰ্টিটো চলি থাকিব ভিডিঅ'টো চোৱাই যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু মোৰ টিকলিক আপোনালোকে সেয়াও জাৰি মৰম আৰু আশীৰ্বাদ দিব হাঁহি থাকিব লাভ ইউ অল